Dear students, all of you are welcome to this video. Today I am going to take up your first lesson from Hornbill, which is prescribed for class 11. To ami aji class 11 or Hornbill or prothom lesson to question answer alosona koribole loisu. Prothom lesson to is the portrait of a lady. First question: how was the grandmother? Or give a short description of the grandmother. Grandmother অর্থাৎ অথৰৰ লিখকৰ আইতা গৰাকী কেনেকুৱা আছিল বা লিখকৰ আইতাৰ বিষয় সমূহ বৰ্ণনা দিয়া. The grandmother was an old woman. আইতা এগৰাকী বুঢ়ী মানুহ আছিল. She had always been short and fat and slightly bent. She had a crisscross of wrinkles. Crisscross মানে বয়সৰ বাবে সালত যেটো খুতৰা পৰে আস নিচিনাকে বহে তাক কোৱা হয় crisscross. গতিকে আইতা কেনেকুৱা আছিল? অলপ চাপৰ আছিল, হকত আছিল আৰু অকনমান কুজি আছিল. আৰু তেখেতৰ চেহেৰা কি হৈছিল? wrinkles দেখিবলৈ পোৱা গৈছিল. crisscross of wrinkles on her face, running from everywhere to everywhere. এই সিন বিলাক বয়সৰ বাবে সালত বহা সিন বিলাকৰ কোনেও ক'ব নোৱাৰিব যে কোন ফালৰ পৰা আৰম্ভ হৈ কোন ফাললৈ যায়. ইনডিসিপ্লিনড লাইনস বিলাক তাত থাকে, সেইখিনি কোৱা হৈছে. গতিকে যে হল আমি কি বুজি পালো? গ্ৰেণ্ডমাদাৰ বয়সস্থ বা বুঢ়ী মানুহ আছিল, চুটি চাপৰ হকত আৰু অকনমান কুজি আছিল আৰু চেহেৰাত কি হৈছিল? wrinkles পৰিছিল অৰ্থাৎ ভাজ খাইছিল সালে. Second question: how was the grandfather as appeared in the portrait? আমি জানো যে হেইটো সময়ত অথৰৰ বা লিখকৰ ককা নাছিলে, জীবিত অৱস্থাত নাছিলে, তেওঁৰ ছবি এখনহে ওলমাই থোৱা আছিলে. গতিকে সেই ছবিখনত দেখা পোৱাৰ দৰে গ্ৰেণ্ডফাদাৰ বা ককা কেনেকুৱা আছিল দেখাত? ছবিখনত দেখাৰ দৰে, যেহেতু তেওঁ জীবিত নাছিলে. As appeared in the portrait, the grandfather wore a big turban. ককাই কি পিন্ধিছিলে? ডাঙৰ পাগুৰি মাৰিছিলে মূৰত. এটো পাগুৰি মৰাটোকো পিন্ধা বুলিয়ে কোৱা হয়. wear or second form বা past form wore a big turban and loose fitting clothes. এটো টি হৈ আছে, এটো loose, LOOC, loose fitting clothes, ঢিলা চোলা পিন্ধিছিলে. বয়সস্থ মানুহ বিলাকে কামিজ চোলা তেনেকুৱা ঢিলা চোলাই পিন্ধে. so loose fitting clothes. His long white beard covered the most part of his chest. দীঘলীয়া বগা দাঢ়িৰে কি কৰিছিলে? তেওঁৰ বুকুৰ সৰহভাগ অংশ ঢাকিছিলে, মানে ইমান দীঘল আছিল দাঢ়ি. He looked at least 100 years old. দেখাত তেওঁ অতি কমেও 100 বছৰ বয়সৰ যেন লাগিছিলে. So next question number 3. Why did the grandmother go to the village school along with the author? লিখকৰ লগত আইতা কেলে গাঁৱৰ স্কুলখনলৈ গৈছিলে? The grandmother went to the village school along with the author because স্কুলখনলৈ অথৰৰ লগত গৈছিল আইতা, কাৰণটো হ'ল the school was attached to the temple. মন্দিৰৰ লগত সংলগ্ন হৈ আছিল স্কুলটো. The grandmother sat inside the temple reading the scriptures till the priest taught alphabet and the morning prayers. তো আইতাই সেই স্কুলত সংলগ্ন হৈ থকা মন্দিৰৰ ভিতৰত গৈ বহি তেওঁ কি কৰিছিলে? ধৰ্মগ্ৰন্থ বিলাক পঢ়িছিলে. কেতিয়ালৈকে? যেতিয়ালৈকে সেই মন্দিৰৰ প্ৰিষ্টজনে বা পুৰোহিতজনে ল'ৰা ছোৱালী বিলাকক আখৰ বিলাক শিকাইছিলে আৰু মৰ্নিং প্ৰেয়াৰ্স বিলাক যেতিয়ালৈকে শিকাইছিলে তেতিয়ালৈকে আইতাই ভিতৰত স্ক্ৰিপচাৰ্স বা ধৰ্মগ্ৰন্থ বিলাক পঢ়িছিলে. এতিয়া আহো question number 4. How did the grandmother hobble about the house? আইতাই ঘৰত কেনেদৰে খোজকাঢ়ি ফুৰিছিলে? The grandmother hobbled about the house with one hand resting on her waist. এটা হাত তেওঁ কঁকালৰ পিছপিনে
কঁকালত দিছিলে যিহেতু কুজি আছিলে গতিকে পিছপিনে কঁকালত থৈছিলে এণ্ড দ্য আদাৰ টেলিং দ্য বিডছ অফ আৰ ৰজেৰী আৰু আনটো হাতেৰে কি কৰিছিলে তেওঁৰ মালাৰ মণিবিলাক গণনা কৰিছিলে অৰ্থাৎ তেওঁ কিমানবাৰ প্ৰে কৰিছে ভগৱানৰ নাম লৈছে সেইখিনি তেওঁ গন্তি কৰিছিলে আৰু লিভছ কনষ্টেণ্টলি মুভড কনষ্টেণ্টলি মিন্স কণ্টিনিউৱাছলি নিৰবিচ্ছিন্নভাৱে উঠটো লৰিছিলে মুভড ইন ইনঅডিবল প্ৰেয়াৰ বেলেগে আনে নুশুনা কৈ তেওঁ প্ৰে কৰিছিলে গতিকে তেওঁৰ উঠটো অহৰহ বা অহৰ্নিশে লৰচৰ কৰিছিলে নেক্সট কুৱেশ্যন নাম্বাৰ 5 What was the turning point in the friendship between the grandmother and the author? যিহেতু অথৰে লৰালি কালত আইতাৰ লগতে পাৰ কৰিছিলে গতিকে তেওঁলোকৰ মাজত এটা বন্ধুত্বপূৰ্ণ সম্পৰ্ক এটা আছিল গতিকে এই বন্ধুত্বপূৰ্ণ সম্পৰ্কৰ টাৰ্নিং পইণ্টটো কি আছিল When the author's parents were comfortably settled in the city they invited the grandmother and the author to live with them in the city house. Author's parents বা মাক দেউতাকে চহৰলৈ গৈ যেতিয়া তেওঁলোকে তাত ঠিক ঠাক কৰিছিল থকা চহৰৰ ঘৰখন ঠিক ঠাক কৰাৰ পিছত আইতাকক আৰু author বা লিখকক মাতি পঠিয়াইছিল. That call from the author's parents authorৰ মা দেউতাৰ পৰা যিটো নিমন্ত্ৰণ আহিছিল মাতি পঠিয়াইছিল সেইটোৱেই was the turning point in the friendship between the author and the grandmother অৰ্থাৎ টাৰ্নিং পইণ্টটো আছিল এই চহৰত গোটেইখিনি ব্যৱস্থা কৰাৰ পিছত যে গাঁৱৰ পৰা লিখক আৰু তেওঁৰ আইতাকক মাতি পঠিয়াইছিল এই নিমন্ত্ৰণটোই আছিল এটা টাৰ্নিং পইণ্ট নেক্সট কুৱেশ্যন নাম্বাৰ 6 why did the grandmother take a new habit of feeding the sparrows instead of feeding dogs গাঁৱত থাকোতে আইতা এটা অভ্যাস আছিল আইতাৰ যে কুকুৰবোৰক খুৱাইছিল এতিয়া চহৰলৈ অহাৰ পিছত কি কাৰণে আইতাই কুকুৰক খোৱাৰ খলনি চৰাই চিৰিকটি বিলাকক অৰ্থাৎ স্পেৰো ঘৰচিৰিকাক খোৱাবলৈ খোৱা অভ্যাসটো গঢ়ি তুলিছিল নতুন অভ্যাস লৈছিল when the author and the grandmother shifted to their city house যেতিয়া আহিছিলে city house-লৈ আহিছিলে author আৰু grandmother the author used to go to the city English school in a motor bus তেওঁ গাঁৱৰ নিচিনাকে খুজেৰে যোৱা নাছিলে এতিয়া গাড়ীৰে তেওঁ স্কুললৈ গৈছিলে লিখক so she could no longer go to the school সেই কাৰণে আইতাই she means grandmother তেওঁ আৰু স্কুললৈ যাব পৰা নাছিলে যিহেতু স্কুল বাছত গৈছিলে author বা যাব লগা হোৱা নাছিলে There were no dogs in the streets, so the grandmother took a new habit of feeding the sparrows. তাত আৰু কুকুৰ তেওঁ পোৱা নাছিলে গতিকে নতুন এটা অভ্যাস কৰি লৈছিলে কুকুৰক খোৱাৰ খলনি ঘৰচিৰিকা বিলাকক চৰাইবোৰক খোৱা অভ্যাস এটা কৰিছিলে নেক্সট কুৱেশ্যনলৈ আহো What was the grandmother's opinion on music? মিউজিকক লৈ গ্ৰেণ্ডমাদাৰৰ ধাৰণা কেনেকুৱা আছিল বা তেওঁৰ মতামত কি আছিল The grandmother opined that music had a lewd associations. It was the monopoly of harlots and beggars. Harlot মানে whore, prostitute বা বেশ্যা and beggars and not meant for gentle folk. আইতাৰ মতে এনেকুৱা বেশ্যা বা ভিখাৰী তেওঁলোকৰ কাৰণেহে মিউজিক এটো ভদ্ৰ মানুহৰ কাৰণে সংগীত বা মিউজিকটো ভদ্ৰ মানুহৰ বাবে নহয় বুলি তেওঁ মতামত আগবঢ়াইছিল বা তেখেতৰ আইতাৰ তেনেকুৱা মত আছিল নেক্সট কুৱেশ্যন how was the strong bond of friendship between the grandmother and the author snapped হলে এই যে আইতা আৰু authorৰ মাজত খুব শক্তিশালী এটা বান্ধোন আছিল বন্ধুত্বৰ হেতু কেনেকৈ কাঢ়ি নিয়া হৈছিল The bond of friendship was gradually slacked because of the author's admission into a city English school, subjects taught in that school, and introduction of lessons on music. এই কিটাৰ কাৰণে অৰ্থাৎ তেওঁলোকৰ মাজৰ বন্ধুত্বটো লাহেকে ঢিলা হৈছিল
সেই বান্ধোনটো বন্ধুত্বৰ বান্ধোনটো ঢিলা হৈছিলে আইতা আৰু অথৰৰ মাজত যে কোনবোৰ কাৰণৰ কাৰণে যে কাৰণটো হৈছে সেই সিটি ইংলিছ স্কুলত অথৰক এডমিশন দিয়াৰ বাবে সেই স্কুলখনত যিবোৰ বিষয় পঢ়াইছিলে তাৰ বাবে আৰু নতুনকৈ যিটো মিউজিকৰ লেসন বা পাঠ আৰম্ভ কৰিছিলে তেওঁলোকক মিউজিক শিকাবৰ বাবে সেইবিলাক কাৰণৰ বাবে তেওঁলোকৰ মাজত থকা সম্পৰ্ক বা বন্ধুত্বৰ বান্ধনটো লাহেকৈ কমি আহিছিলে but when the author went up to university he was given a separate room আৰু যেতিয়া তেওঁ ইউনিভাৰ্চিটিলৈ পঢ়িবলৈ যাবলৈ লৈছিলে তেতিয়া তেওঁ অথৰক বেলেগে পৃথকে ৰুম দিছিলে তাৰ আগলৈকে সিটি হাউসতো গ্ৰেণ্ডমাদাৰ আৰু অথৰে একেটা ৰুম শেয়াৰ কৰি আছিল কিন্তু ইউনিভাৰ্চিটি পোৱাৰ লগে লগে অথৰক বা লিখকক বেলেগে এটা ৰুম দিয়া হৈছিল এই বেলেগে ৰুম দিয়াৰ পিছত আৰু তেওঁলোকৰ মাজৰ বন্ধুত্বটো কমি আহিছিল ইন দিস ওয়ে the common link of friendship was snapped next question what was the happiest moment of the day for the grandmother grandmotherৰ বাবে বা আইতাৰ বাবে আটাইতকৈ সুখৰ মুহূৰ্তটো কি আছিল in the city house the grandmother used to sit by her wheel তেওঁৰ জতৰৰ কাষত তেওঁ বহিছিল spinning and reciting prayers হলে সেই জতৰৰ চকাবোৰ ঘূৰাইছিল বা জতৰ ঘূৰাইছিল আৰু প্ৰেয়াৰ বা প্ৰাৰ্থনা কৰিছিল প্ৰাৰ্থনা কৰি আৰু জতৰৰ চকা ঘূৰাই জতৰৰ কাষত আইতা বহিছিল only in the evening she sat in the veranda breaking the breads into little bits সৰু সৰু ৰুটিৰ সৰু সৰু টুকুৰা কৰিবলৈ তেওঁ বাৰান্দাত বহিছিল আইতাই and threw them সেই ৰুটিৰ টুকুৰা বিলাকক দলিয়াই দিছিল to the sparrows collected around her তেওঁৰ চাৰিওফালে জমা হোৱা ঘৰচিৰিকাবোৰৰ পিনে তেওঁ দিছিল that feeding moment was সেই খোৱা মুহূৰ্তটো that feeding moment was the happiest moment of the day for the grandmother আইতাৰ বাবে সেই সময়টোই ঘৰচিৰিকাবোৰক খোৱা সময়টোই দিনটোৰ ভিতৰত আটাইতকৈ সুখকৰ সময় আছিল next question how did the grandmother celebrate the homecoming of the author from abroad author বাহিৰলৈ পঢ়িবলৈ গৈছিল বিদেশলৈ পঢ়িবলৈ গৈছিল দূৰলৈ আতৰলৈ পঢ়িবলৈ গৈছিল গতিকে তেওঁ পঢ়া শেষ কৰি ঘূৰি আহাৰ পিছত আইতাই তেওঁ নাতিটো ঘূৰি অহাৰ বাবে কি ধৰণে আনন্দ প্ৰকাশ কৰিছিল বা পালন কৰিছিল on the day of the author's arrival from abroad the grandmother did not pray প্ৰথমবাৰৰ বাবে যেতিয়া অথৰ ঘূৰি আহিছিল আইতাই প্ৰথমবাৰৰ বাবে সেই দিনাখন প্ৰাৰ্থনা কৰা নাছিল তেওঁ কিন্তু অথৰ বা লিখক পঢ়িবলৈ যোৱা সময়তে হক বা ঘূৰি আহোতে কোনো ধৰণৰ আবেগ প্ৰকাশ কৰা নাছিল কিন্তু তেওঁৰ একেবাৰে প্ৰিয় কাম যেটো প্ৰাৰ্থনা কৰা কামটো হেতু প্ৰথমবাৰৰ বাবে কৰা নাছিল সেই দিনাখন she collected the women of the neighborhood ওচৰৰ মহিলাসকলক তেওঁ একত্ৰিত কৰিছিল মাতিছিল got an old drum এটা পুৰণা ঢোল এটা সংগ্ৰহ কৰিছিল and started to sing for several hours আৰু কেবা ঘণ্টা ধৰি তেওঁ গান গোৱা কামটো কৰিছিল বা গান গাবলৈ আৰম্ভ কৰিছিল আমি এতিয়া আহো next question how did the sparrows mourn the death of the grandmother আইতাৰ মৃত্যুত চৰাইবোৰে ঘৰচিৰিকাবোৰে কেনেকৈ দুখ প্ৰকাশ কৰিছিল all over the veranda and in the grandmother's room thousands of sparrows sat scattered on the floor around the dead body barandat আৰু ডেড বডিৰ ওচৰে পাজৰে ডেড বডি থকা গোটেই ৰুমটোত চৰাইবোৰ খিচৰিত হৈ বহি আছিল there was no chirpings কোনো ধৰণৰ চৰাইবিলাকৰ মাত নাছিল আনদিনাখন খুব ফুৰ্তিত চিঞৰ বাখৰ কৰি ঘূৰি ফুৰিছিল আইতাৰ চাৰিওফালে ৰুটি খোৱা সময়ত কিন্তু সেই দিনাখন তেওঁলোকে কিবা এটা বুজি পাইছিল চৰাই চিৰিকটি বিলাকে গতিকে কোনো ধৰণৰ হাই উৰুমি হুলস্থুল নকৰাকৈ বহিছিল ডেড বডি ওচৰে পাজৰে গোটেই ৰুমটোত আৰু বাৰান্দাটোত there was no chirpings the author's mother fetched some bread authorৰ আইতাক মাকে ৰুটি অকনমান লৈ আহিছিল broke the bread into little crumb the way the grandmother used to do আইতাই যেনেকৈ ৰুটিৰ টুকুৰাবোৰ কৰিছিল ঠিক তেনেকৈ লিখকৰ মাকেও ৰুটিৰ টুকুৰা কৰি দিছিল and threw to them আৰু চৰাইবোৰৰ পিনে
দলিয়াই দিছিলে সিহঁতক খাবলৈ ৰুটিৰ টুকুৰাবোৰ পেলাইছিলে বাট দ্য স্পেৰোজ টুক নো নটিচ অফ দ্য ব্ৰেড কিন্তু ঘৰচিৰিকাবিলাকে সেই ৰুটিৰ টুকুৰাবোৰলৈ কোনো মন দিয়া নাছিলে লক্ষ্য কৰা নাছিলে when the corpse was carried off যেতিয়া corpse মানে dead body যেতিয়া dead body টো উঠাই অনা হৈছিলে তেতিয়া the sparrows flew away quietly মনে মনে চৰাইবোৰ তাৰ পৰা উৰি গৈছিলে অৰ্থাৎ অন্ত্যেষ্টিক্ৰিয়াৰ বাবে শ্মশানলৈ নিবৰ বাবে যেতিয়া আইতাৰ ডেড বডিটো উঠাইছিলে সেই সময়ত চৰাইবোৰে কোনো হুলস্থুল নকৰাকৈ মনে মনে ওলাই গুচি গৈছিলে গতিকে তেওঁলোকে চৰাইবোৰে যদিও তেওঁলোকৰ মাত নাই আমি ভাবো তেওঁলোকৰ আবেগ অনুভূতিবোৰ নাই কিন্তু চৰাইবোৰে আইতাৰ মৃত্যুত যথেষ্ট দুখ পাইছিলে আনকি তেওঁলোকে খোৱাও নাছিলে খাবলৈ দিওঁতে আৰু সিহঁতে হাই হুৰুমি কৰা নাছিলে গতিকে আমাৰ প্ৰায় 2 মাৰ্কস কেৰি কৰা কিছুমান ইম্পৰ্টেন্ট কুৱেশ্যন বিলাক আমি ডিসকাস কৰিলো আশা কৰিছো তোমালোকক কিছু পৰিমাণে সহায় কৰিব থ্যাংক ইউ